আজি আমি আলোচনা কৰিম সোলাৰ সিস্টেমৰ বিষয়ে। আমি কি ধৰণে আমাৰ ঘৰত সোলাৰ সিস্টেম লগাব পাৰো, সোলাৰ সিস্টেম কেই প্ৰকাৰৰ, সোলাৰ সিস্টেম ইনষ্টল কৰিলে কিমান খৰচ পৰে, ইয়াৰ ওয়াৰেণ্টি কিমান ইত্যাদি নানা প্ৰশ্নৰ উত্তৰ আপোনালোকে আজিৰ এই ভিডিঅ'টোত পাব। ভিডিঅ'টো শেষলৈ চাব, কাৰণ কি এইটো এটা টেকনিক্যাল ভিডিঅ'। ইয়াত যদি আপোনাৰ কিবা এটা অংশ ৰৈ যায় তেতিয়াহ'লে আপোনালোকে বুজাত অসুবিধা পাব। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ লগতে এটা ৰিকুৱেষ্ট কৰিব খুজিছোঁ, যদি মোৰ এই ধৰণৰ টেকনিক্যাল ভিডিঅ' আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে ইউটিউবত থকা মোৰ পংকজ শৰ্মা নামৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব। আপোনালোকে কমেণ্টত আপোনালোকৰ প্ৰশ্নসমূহ বা মতামত জনাব পাৰে। মই চেষ্টা কৰিম আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ। সোলাৰ সিস্টেম মূলতঃ দুই প্ৰকাৰৰ। এবিধ হৈছে অন গ্ৰিড, আনবিধ হৈছে অফ গ্ৰিড। আজিৰ এই ভিডিঅ'টোত আমি অন গ্ৰিড সোলাৰ সিস্টেমৰ কথা নাপাতো। আমি যি অঞ্চলত থাকোঁ তাত মূলতঃ অফ গ্ৰিড সোলাৰ সিস্টেমহে লগোৱা যায়। গতিকে আহক অফ গ্ৰিড সোলাৰ সিস্টেম কি সেই বিষয়ে আমি কথা পাতো। অফ গ্ৰিড সোলাৰ সিস্টেম হৈছে এটা সোলাৰ সিস্টেম য'ত কেইখনমান সোলাৰ পেনেল থাকে। এখনো থাকিব পাৰে, দুখনো থাকিব পাৰে, তিনিখনো থাকিব পাৰে বা তাতোকৈ অধিকো থাকিব পাৰে। কোনো এটা পৰিয়ালৰ এনাৰ্জি নিড কিমান তাৰ ওপৰত ডিপেণ্ড কৰি সোলাৰ পেনেলসমূহ লগোৱা হয়। তাৰপিছত থাকে আপোনাৰ এটা কণ্ট্ৰলাৰ, যাক আমি ইনভাৰ্টাৰ বুলি কওঁ, হাইব্ৰিড ইনভাৰ্টাৰ বুলিও কোৱা হয়। গতিকে এই ইনভাৰ্টাৰটো এটা বিশেষ ধৰণৰ ইনভাৰ্টাৰ, যিটো ইনভাৰ্টাৰে সৌৰ শক্তিৰ দ্বাৰা চালিত হয়। অৰ্থাৎ যেতিয়া সোলাৰ পেনেলত ৰশ্মি পৰে, সূৰ্যৰ ৰশ্মি পৰে, তেতিয়া সেই পেনেলে এই ৰশ্মিক বিদ্যুৎ শক্তিলৈ ৰূপান্তৰিত কৰে আৰু সেই শক্তি ইনভাৰ্টাৰৰ মাজলৈ পঠিয়াই দিয়ে। ইনভাৰ্টাৰে পুনৰ এই ডিচি যিটো কাৰেণ্ট বা ডিচি যিটো আমাৰ শক্তি, ইয়াক ষ্টেপ আপ কৰি এচিলৈ ৰূপান্তৰিত কৰি আমাৰ ঘৰৰ যিবোৰ লোড থাকে, লাইক আপোনাৰ ফেন, টিভি, বাল্ব, ফ্ৰিজ ইত্যাদি, এইবোৰ চলায়। গতিকে আপোনালোকে কথা এটা মন কৰিব যে যেতিয়া আমাৰ সোলাৰ পেনেলৰ পৰা এই ইনভাৰ্টাৰটোৱে এনাৰ্জি পাব, তেতিয়া এই ইনভাৰ্টাৰটোৱে অট'মেটিকেলি আমাৰ যিটো বিদ্যুৎ বিভাগৰ পৰা আহি থকা ছাপ্লাই তাক কাট কৰি সোলাৰ পেনেলৰ পৰা অহা এনাৰ্জিৰ দ্বাৰা আমাৰ লোডসমূহ চলায়, যাৰ ফলত আমাৰ বিদ্যুৎ ৰাহি হয়। অৰ্থাৎ আমাৰ যি ডিপাৰ্টমেণ্টৰ পৰা অহা বিদ্যুৎ, সেই বিদ্যুৎ আমাৰ সোলাৰ সিস্টেম লগোৱাৰ পিছত আমি ব্যৱহাৰ নকৰোঁ। ইনভাৰ্টাৰটোৱে অট'মেটিকেলি সেই বিদ্যুৎখিনি বন্ধ কৰি দিয়ে আৰু সোলাৰ পেনেলৰ পৰা অহা এনাৰ্জিৰ দ্বাৰা আমাৰ ঘৰৰ যিখিনি অত্যাৱশ্যকীয় আমাৰ যিখিনি লোড আছে বা আমাৰ যিখিনি মেচিনাৰী আছে সেইখিনি চলায়। সোলাৰ সিস্টেমৰ আপোনাৰ মেইনটেনেঞ্চটো কেনেকুৱা বা ইয়াৰ ইনষ্টলেশ্যনটো কেনেকুৱা। এতিয়া মই আগতেও ক'লোঁ যে সোলাৰ সিস্টেমত কি হয়, আমাৰ ঘৰৰ বাহিৰত আমি কেইখনমান প্লেট লগাবলগীয়া হয় সোলাৰ পেনেল, আৰু সেই প্লেটৰ আপোনাৰ ৱাট থাকে, সেই ৱাট অনুযায়ী সি বিদ্যুৎ উৎপন্ন কৰে আৰু সেই উৎপাদিত বিদ্যুতৰ দ্বাৰা ইনভাৰ্টাৰটোৱে আমাৰ বেটাৰীটো চাৰ্জ কৰে, লগতে সমান্তৰালভাৱে আমাক যিখিনি লোড লাগে সেই লোডখিনিলৈ বিদ্যুৎ যোগান ধৰে। এই গোটেই সময়ছোৱাত অৰ্থাৎ দিনৰ ভাগত বিদ্যুৎ বিভাগৰ পৰা যিখিনি আমি বিদ্যুৎ পাওঁ সেই বিদ্যুৎখিনি অট'মেটিকেলি কাট কৰি দিয়ে। লগতে সোলাৰ ইনভাৰ্টাৰে আন এটাও কাম কৰে যে যদি কেতিয়াবা ইনভাৰ্টাৰটোৱে গম পায় যে সোলাৰ পেনেলৰ পৰা পৰ্যাপ্ত পাৱাৰ অহা নাই, তেতিয়া ই বেটাৰীৰ পৰা ছাপ্লাই কৰি সেই শক্তিখিনি যোগান ধৰে। আৰু যদি বেটাৰীটোতো আমাৰ চাৰ্জ নাথাকে, তেতিয়াহ'লে সোলাৰ ইনভাৰ্টাৰটোৱে অট'মেটিকেলি আমাৰ বিভাগীয় যিটো যোগান ব্যৱস্থা আছে, ইলেক্ট্ৰিচিটি বৰ্ডৰ এনাৰ্জি লৈ আমাৰ লোডসমূহ চলায়। গতিকে ই এটা ক'ব পাৰে যে আমাৰ সাধাৰণ ইনভাৰ্টাৰতকৈ ই এটা স্মাৰ্ট ইনভাৰ্টাৰ, যিটো ইনভাৰ্টাৰে গোটেইখিনি ডিটেক্ট কৰে যে সোলাৰ পেনেলৰ পৰা এনাৰ্জিটো ল'ব নে আমাৰ বেটাৰীৰ পৰা ল'ব নে আমাৰ গ্ৰিডৰ পৰা ল'ব। গতিকে এইটো হ'ল এটা সোলাৰ ইনভাৰ্টাৰৰ কাৰ্যপ্ৰণালী। এতিয়া আমি আহোঁ যে সোলাৰ সিস্টেম এটা ইনষ্টলেশ্যনত কি ধৰণৰ খৰচ পৰে। এতিয়া চাওক, মই আগতেও কৈছোঁ যে জেনেৰেলি আমাৰ এটা সাধাৰণ পৰিয়ালৰ বাবে, যিটো পৰিয়ালে তিনিখন ফেন চলায় বা এটা টিভি চলায় বা কেইটামান লাইট জ্বলায়, তেওঁলোকৰ কাৰণে এটা ভাল উন্নতমানৰ সোলাৰ সিস্টেম 40,000ত ঘৰত ইনষ্টল কৰাব পাৰিব। এই 40,000ৰ ভিতৰত ইনক্লুড আছে ইনষ্টলেশ্যন চাৰ্জেছ, যিসমূহ সোলাৰ পেনেলৰ পৰা অহা তাঁৰ আছে সেই তাঁৰখিনি, লগতে দুখন সোলাৰ পেনেল, এটা 5 years ৰিপ্লেচমেণ্ট ৱাৰেণ্টি থকা 150 AHৰ বেটাৰী আৰু এটা 1100 VAৰ চাইন ৱেভ ইনভাৰ্টাৰ। এই গোটেই ছেটটো আপোনালোকৰ কষ্ট পৰিব প্ৰায় 40,000 ৰুপিজ। গতিকে এইটো হ'ল আপোনালোকৰ কষ্ট। এতিয়া আহিল ৱাৰেণ্টি। ৱাৰেণ্টি বুলি কোৱাৰ লগে লগে ইনভাৰ্টাৰৰ ৱাৰেণ্টি পাব আপোনালোকে 2 বছৰৰ বাবে, বেটাৰীৰ সম্পূৰ্ণ ৰিপ্লেচমেণ্ট ৱাৰেণ্টি পাব আপোনালোকে 5 yearsৰ কাৰণে, আৰু সোলাৰ পেনেলৰ ৱাৰেণ্টি থাকে 25 years। এইখিনি হ'ল আপোনাৰ ৱাৰেণ্টি ৰিলেটেড কথা।
যি ভিডিঅ'টোত মই থুলমূলভাৱে আপোনালোকক সোলাৰ সিস্টেমৰ কথা ক'লো যদি আপোনালোকৰ কিবা জানিবলগীয়া থাকে আপোনালোকে তলত কমেন্ট সেকশনত আপোনালোকে আপোনালোকৰ কমেন্টত সুধিব পাৰে যদি আপোনালোকক সোলাৰ সিস্টেম লাগে তেতিয়াহ'লে মই মোৰ মোবাইল নাম্বাৰটো দিছো মোৰ সৈতে আপোনালোকে যোগাযোগ কৰিব পাৰে আজিলৈ ইমানতে এৰিছো তেন্তে আশা কৰিছো এই ভিডিঅ'টো আপোনালোকক কিছু হলেও সহায় কৰিছে পৰৱৰ্তী সময়ত পুনৰ এই ধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ আহিম ধন্যবাদ